থ ইষ্ট এজন এথলিটে পোন্ধৰ ছেকেণ্ডৰ ৰিজাল্টৰ কাৰণে পোন্ধৰ বছৰ অনুশীলন কৰিব লাগে এবাৰ তেওঁ সোধা হৈছিল আপুনি যেতিয়া দহ ঘণ্টা বাৰ ঘণ্টা অনুশীলন কৰে তাৰপিছত আপোনাক কেনে অনুভৱ হয় প্ৰত্যুত্তত তেওঁ কৈছিল যে মই যেতিয়া দহ বাৰ ঘণ্টা ধৰি পানীত থাকোঁ মোৰ শৰীৰ অৱস হৈ যায় বিকল হৈ যায় কাম নকৰা হয় সফল মনৰ ব্যক্তি আৰু বিফল মনৰ ব্যক্তিৰ মাজত এটা ডাঙৰ পাৰ্থক্য অৰ্থাৎ পুৱাৰ মেণ্টেলিটি ভাৰ্চেছ ৰিচ মেণ্টেলিটি আপুনি ৰিচ হোৱাৰ আগত আপোনাৰ মাইণ্ডছেটটো ৰিচ কৰিব লাগিব যিসকল পুৱাৰ মেণ্টেলিটিৰ মানুহ তেওঁলোকে ভাবে যে জীৱনটো বিফলতাৰ সমষ্টি তেওঁলোকে ফ'কাছ ক'ত কৰে সদায় অসুবিধাবিলাকৰ ওপৰত বাধাবিলাকৰ ওপৰত তেওঁলোকে তাক অতিক্ৰম কৰিব নিবিচাৰে বা নাজানে সফল আৰু বিফল ব্যক্তিৰ মাজত এইটো এটা পাৰ্থক্য ই এটা প্ৰভেট আনে সফল মনৰ ব্যক্তিসকলে ফ'কাছ কৰে ৰিৱাৰ্ড অফ ছাক্সেছৰ ওপৰত মই যেতিয়া ছাকচেছ চাওঁ মোৰ এইটো হ'ব এনেকুৱা হ'ব তেনেকুৱা হ'ব লাইফটো সুখৰ হ'ব সুখী হ'ব আনন্দৰ হ'ব কিন্তু বিফল মনৰ ব্যক্তিসকলে যিবোৰ পুৱাৰ মাইণ্ডছেট ব্যক্তি তেওঁলোকে ফ'কাছ ক'ত কৰে পেনাল্টি অফ ফেইলিঅৰৰ ওপৰত যদি মই বিফল হৈ যাওঁ যদি মোৰ লাইফত ছাকচেছ মই নহওঁ মোৰ যদি সময়খিনি এনেই যায় টকাখিনি মোৰ এনেই লোকচান হ'ব মোৰ যদি আনে হাই অপমান ইঞ্চাৰ কৰে এইবিলাকৰ ওপৰত বেছি ফ'কাছ কৰে আজি বিফল মনৰ যিসকল ব্যক্তি লাইফত যে আজি তেওঁলোক ফেইল ইয়াৰ আজি লাইফত তেওঁলোকে আজি হতাশা নিৰাশাত ভুগিছে বহুতো সমস্যাৰ মাজত আজি ভুগিবলগীয়া হৈছে আৰ্থিক অনাতন অভাৱ বস্তু তাই দেখা দিছে ইয়াৰ মূলতে বিফল মনৰ ব্যক্তিসকলে ভাবে যে ভাগ্যখন কিন্তু তেওঁলোকে নাজানে এই সমস্যাৰ মূলতে হৈছে তেওঁলোকৰ কষ্ট কৰিব পৰা অনুশাসনৰ অভাৱ কিন্তু সফল মনৰ ব্যক্তিসকলে যেতিয়া তেওঁলোকৰ জীৱনত কষ্ট আহে সেই কষ্টখিনি সহ্য কৰিব পৰা যিটো গুণ যথেষ্ট ওপৰত বা ঔষধ সেইকাৰণে সফল মনৰ ব্যক্তিসকলে লাইফত সফল হ'ব পাৰিছে কিন্তু পুৱাৰ মাইণ্ডছেটৰ ব্যক্তিসকলে জীৱনত কেতিয়াও সফল হ'ব পৰা নাই আপোনাৰ নিগেটিভ থট নিগেটিভ থিংকিঙে আপোনাক কেতিয়াও পজিটিভ আৰু এটা সুখী জীৱন দিব নোৱাৰে হপি লাইকটাৰ ভিতৰত থেংক ইউ